দুলিয়াজানর অইল ইন্ডিয়া লিমিটেডৰ মুখ্য প্ৰশাসনিক কাৰ্যালয়ৰ সন্মুখত উত্তপ্ত পৰিস্থিতি। অইল ইন্ডিয়া লিমিটেড আৰু অসম গেছ কোম্পানী লিমিটেডৰ সুৰক্ষাৰ দায়িত্বত নিয়োজিত গাঁওৰক্ষী বাহিনী সাব্যস্ত কৰিলে প্ৰতিবাদ। দীৰ্ঘদিনীয়া দাবী কাৰ্যকৰী নোহোৱাৰ বাবে এই প্ৰতিবাদ। ভিডিপি সিকিউৰিটিসকলক চতুৰ্থ বৰ্গৰ কৰ্মচাৰীৰ মৰ্যাদা প্ৰদানৰ দাবী। শীঘ্ৰে কৰ্তৃপক্ষই দাবী মানি নললে জংকি আন্দোলনৰ হুংকাৰ প্ৰতিবাদকাৰীসকলৰ। ইয়াৰ আমি দৃশ্যাংশ দেখুৱাইছো। প্ৰতিবাদৰ অধিক দৃশ্যাংশ দেখুৱাব আমাৰ সাংবাদিক প্ৰণৱজিৎ বৰাই। অইল ইন্ডিয়া লিমিটেডৰ মুখ্য প্ৰশাসনিক কাৰ্যালয়ৰ সন্মুখত উত্তপ্ত পৰিস্থিতি সম্ভৱ হৈছে আৰু বিশেষভাৱে অইল ইন্ডিয়া লিমিটেডৰ সুৰক্ষাৰ নিয়োজিত যিসকল গাঁওৰক্ষী বাহিনী আছে সেই গাঁওৰক্ষী বাহিনীয়ে প্ৰতিবাদ সাব্যস্ত কৰিছে। বিশেষভাৱে ডিব্ৰুগড় আৰু তিনিচুকীয়া জিলাৰ যিসকল অইল ইণ্ডিয়া লিমিটেডৰ অঞ্চল আছে সেই অঞ্চলত যিসকলে সুৰক্ষাৰ দায়িত্বত থাকে তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছে। সম্পূৰ্ণ পৰিৱেশটো মই দেখুৱাবলৈ মই সহযোগীক অনুৰোধ জনাম আৰু কিছু আগুৱাই যাবলৈ মই অনুৰোধ জনাম। এয়া হৈছে অইল ইণ্ডিয়া লিমিটেডৰ মুখ্য প্ৰশাসনিক কাৰ্যালয়ৰ সন্মুখৰ দৃশ্য আৰু ইয়াতেই যিসকল গাঁওৰক্ষী বাহিনী লোক আছে তেওঁলোকে প্ৰতিবাদ তেওঁলোকে সাব্যস্ত কৰিছে আৰু পুৱাৰে পৰা তেওঁলোকে অৱস্থান ধৰ্মঘট কাৰ্যসূচী তেওঁলোকে গ্ৰহণ কৰিছে আৰু মূলত প্ৰতিবাদকাৰী আছে। প্ৰতিবাদ কিয় কৰিছে আপোনালোকে? প্ৰতিবাদ আমি কৰিছোঁ আমাৰ প্ৰাপ্য বিচাৰি। কি দাবী কি আছে? আমাৰ দাবী আছে আমাৰ ভিডিপি কৰ্মীসকলক অইল ইণ্ডিয়াই আমাক সুৰক্ষা দায়িত্ব দি থৈছে কিন্তু আমাক তাৰ বিনিময়ত আমাক 100 টকা আমাক মজুৰি দিছে পাৰ ডে। গতিকে আমাৰ 100 টকাই ঘৰ নচলে। আপোনালোকে সকলোৱে জানে যে 100 টকাই 100 টকা আজি দিনৰ মূল্য কিমান। মই জ্ঞাপন কৰিছোঁ মূল সমস্যা হৈছে আমাক 2000 চনৰ পৰা প্ৰায় আমাৰ অইল কোম্পানী আৰু গেছ কোম্পানীৰে আমাৰ খিলঞ্জীয়া ভূমিপুত্ৰ একাংশ আমাৰ প্ৰায় 1400মান আমাক খিলঞ্জীয়া ভূমিপুত্ৰ মানুহক মানে প্ৰায় অইল কোম্পানী আৰু গেছ কোম্পানীয়ে নিয়োজিত কৰি ৰাখিছে। মানে এটাই তেওঁলোকে আমাক প্ৰবঞ্চনা কৰি আহিছে বুলি আমি এক প্ৰকাৰে ক'ম। তাৰমানে কাৰণ কেলৈ আমাৰ ঘৰ চলিবলৈ আজিৰ যুগত যিটো নৈতিক ব্যৱহাৰ্য বস্তুবিলাক যিটো জুই চাই দাম এনেকুৱা দিনত আজি আমাক মাত্ৰ 100 টকা দিন হাজিৰা হিচাপে তেওঁলোকে পকেট মনি হিচাপে আমাক দিবলৈ ব্যৱস্থা কৰি গ্ৰহণ কৰি আহিছে। হয়তো এইটো আমি একেবাৰে আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ প্ৰণৱজিৎ বৰা। আপোনাক এয়া আমি দৃশ্যাংশ দেখুৱালোঁ আৰু এই ধৰণে তেওঁলোকে দীৰ্ঘদিনীয়া দাবী কাৰ্যকৰী নোহোৱাৰ বাবে প্ৰতিবাদ সাব্যস্ত কৰে।